সুরজিৎ তুমি বহি আছা? অনুজ আছে জানো? অনুজ থাকোতে সাইন কিটা করাই লব লাগিছিল। থাকোতে মানে আহি হুমাইছিলেহে গুছি যাব বলি কোনে জানে? সি উলাই যাওঁতে তুমি লগ পোৱা নাছিলা? পাইছিলো, কিন্তু অনবরত মনত কামৰ কথা নাথাকে নহয়। আৰু মনত পৰিলো তেওঁ যে তেতিয়া সাইন মাৰি গল হয় মোৰ সন্দেহ আছে। ছে কি হব এতিয়া? আজি দিনটো কাম এটাও নহলে, মুঠতে হিচাপ মিলাওঁতে মোৰ মাথা একদম বাৰ বাজি যাব। কৈ দিব আপুনি কাক কম? আরে কামবোৰ কিয় আগবঢ়াব পৰা নাই প্ৰব্লেমবোৰ আপুনি কৈ দিব। কলে কি লাভ হব? কোনেও নুবুজে। মুঠতে নিজক বচাই নিজে কাম কৰিব লাগিব। মোৰ একেবাৰে উপায় নাইকিয়া হৈছে। যাৰ যি ইচ্ছা কৰি থাকক, মই কিন্তু ৰিস্ক ল'বলৈ নাই দেই। বৌ আহিছিল, আপুনি কৈ থকা কথাবোৰ গোটেইবোৰ শুনিলে। বৌ চাগে বৰ দুখ পাইছে দেই মনত, আৰু বৌ চাগে কেতিয়াও নাহে। কিয় মাতিছিলে? কিয় মাতিছিলে বোলো? নাই নাই, এনেনো কেলে মাতি থাকে? মোৰ কাম থাকেতো, এনে নাথাকো নহয়। প্ৰীতম ক'ত? কিয় প্ৰীতম ক'ত মোৰ প্ৰয়োজন নাই, কিন্তু মই আজি এটা কথা স্পষ্ট, প্ৰীতমক যিমান চালাক বুলি ভাবিছিলো নহয় তাতোকৈ বেছি মূৰ্খ, আৰু তাক মূৰ্খ বনাই আছ তই। তইবোৰ কিয় কৰি আছ ৰূপা? কিয় কৰিছ? কিয় কৰিছ? কৈ আছো, ভিতৰলৈ আহ। কাৰণ যেতিয়া তই নাজানই, গতিকে মোৰ কাৰ লগত কি সম্বন্ধ আছে সেইবোৰ জানিবলৈ বিচাৰি থকাটো সম্পূৰ্ণ যুক্তিহীন কথা, আৰু এইবোৰ যুক্তিহীন কথালৈ মোৰ ওচৰলৈ নাহিবি, কেতিয়াও নাহিবি।